নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। অক্টোবৰ মাহত আহিব বহুকেইটা ভাল খবৰ। যিসকল বন্ধু বান্ধৱীয়ে অসম চৰকাৰৰ বিভিন্ন বিভাগত চাকৰি কৰিম বুলি ভাবি আছে, তথা কিছুদিন আগতে যিবিলাক এপইণ্টমেণ্ট বিতৰণ কৰিলে তাতে 1-2 নম্বৰৰ কাৰণে পাবলৈকে সক্ষম নহ'ল, তেওঁলোকৰ বাবে বহুত ভাল খবৰ ইয়াত। বন বিভাগ, APDCL, স্বাস্থ্য বিভাগ আৰু ডাইৰেক্ট ৰিক্ৰুটমেণ্ট, এই সকলোবিলাকৰ ভাল খবৰ আহিব এই অক্টোবৰ মাহৰ ভিতৰতে। তো ভিডিওটো প্ৰথমতে লাইক কৰিব, আহক ভিডিওটো আৰম্ভ কৰোঁ। বিভাগৰ পৰীক্ষাটো এইটো ছিজনত নহ'ব, কাৰণ 3-4 পৰীক্ষা একেলগে পাতিব পৰা কষ্ট হ'ব। স্বাস্থ্য বিভাগৰ পৰীক্ষা পূজাৰ পিছত হ'ব। ডাইৰেক্ট ৰিক্ৰুটমেণ্ট পৰীক্ষা হোৱাৰ আগৰ পৰাই আমি অপেক্ষা কৰি আছিলোঁ স্বাস্থ্য বিভাগৰ 5,000 পদৰ এক্সামৰ বিষয়ে, আৰু এই পদৰ পৰীক্ষা অনুষ্ঠিত হ'ব পূজাৰ পাছত, অৰ্থাৎ অক্টোবৰ মাহৰ ভিতৰতে স্বাস্থ্য বিভাগৰ গ্ৰেড 3 নন টেকনিকেল আৰু গ্ৰেড 4 পদবিলাকৰ এক্সাম অনুষ্ঠিত হ'ব। তো আপোনালোকে এই পদবিলাকৰ বাবে প্ৰিপেৰেশ্যন আৰম্ভ কৰিব পাৰে। আৰু এই পদখিনিৰ এটা ভাল কথা আছিলে যে ইয়াতে কোনো ধৰণৰ হায়েষ্ট কোৱালিফিকেশ্যন বিচৰা নাছিলে। তো তাৰ কাৰণে আমি ইয়াতে 8 পাছ পদবিলাকৰ বাবেও, মানে ইয়াতে ক'বলৈকে গ'লে গ্ৰেড 4 পদবিলাকৰ বাবেও এপ্লাই কৰিব পাৰিছিলোঁ। তো সেইকাৰণে সকলোৰে অপেক্ষা আছিলে স্বাস্থ্য বিভাগৰ এই 5,000 পদৰ ভিতৰতে কিজানিবা এটা পদত চাকৰি পাই যাওঁ। তো আপোনালোকে সোনকালে এই পদৰ বাবে প্ৰিপেৰেশ্যন আৰম্ভ কৰক, কম দিনৰ ভিতৰতে এই পদবিলাকৰ পৰীক্ষাৰ নটিচ আহি যাব। আৰু ইয়াৰ কাৰণে 125 টকাতে এখন অসমীয়া মাধ্যমৰ PDF কিতাপ আমি প্ৰস্তুত কৰিছিলোঁ, য'ত 8,000 প্ৰশ্নৰ উত্তৰ আছে। আছাম জিকে PDF.com ভিজিট কৰি অথবা ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা এই PDF কিতাপখন আপোনালোকে কিনি ল'ব পাৰে। বাকী খালি থকা পদসমূহ পূৰণৰ বাবেও আমি আৰু এটা 10,000 পোষ্টৰ এডভাৰটাইজ দিবৰ কাৰণে আমি প্ৰস্তুতি কৰিছোঁ। এইবাৰ বিশেষকৈ এই 10,000 পোষ্টত APDCLৰে 5,000 পোষ্ট থাকিব। তো গমেই পাইছে, ইতিমধ্যে নিযুক্তি পত্ৰ বিতৰণৰ লগে লগে যিসকল বন্ধু বান্ধৱীয়ে, যিসকল ল'ৰা ছোৱালীয়ে 1-2 নম্বৰৰ বাবে চাকৰি নাপালে, তেওঁলোকৰ বাবে মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে যথেষ্ট ভাল খবৰ দিছে। এই মাহৰ ভিতৰতে, অক্টোবৰ মাহৰ ভিতৰতে বা কম দিনৰ ভিতৰতে 10,000 নতুন ভেকেঞ্চি আহিব, য'ত 5,000 APDCLৰ পোষ্ট থাকিব। APDCLৰ ইয়াৰ আগতে এটা ভেকেঞ্চি আমি দেখিবলৈকে পাইছিলোঁ 2018 চনত, কিন্তু বিশেষ কাৰণত সেই পদকেইটাৰ এডভাৰ্টাইজমেণ্টটো কেঞ্চেল হ'ল আৰু সেই পদবিলাক এতিয়া যোগ হৈ মুঠ 5,000 পোষ্ট হৈ আহিব। আৰু ইয়াতে এছিষ্টেণ্ট মেনেজাৰ, জুনিয়ৰ মেনেজাৰ, AAO, অফিচ কম ফিল্ড এছিষ্টেণ্ট, ড্ৰাইভাৰ, সহায়ক আদি পোষ্ট থাকিব। তো অক্টোবৰ মাহৰ ভিতৰত এই নটিফিকেশ্যন আহি যাব, 2-1 দিনৰ ভিতৰত আহিব বুলি আপোনালোকে ধৰি লওক। আৰু এইবিলাকৰ বাবে এপ্লাই কৰা প্ৰক্ৰিয়া বা এইবাৰ কি ধৰণৰ এই কোনটো পদৰ বাবে কিমান খালী পদ থাকে, অৰ্থাৎ AAOৰ বাবে কিমান থাকিব বা অফিচ কম্পিউটাৰ এছিষ্টেণ্ট কিমান থাকিব, সেইবিলাক আমি সকলো আপোনালোকক জনাম। আৰু ইয়াতে কোৱালিফিকেশ্যন যথেষ্ট কম লাগে, মেট্ৰিক পাছৰ পৰা আৰম্ভ কৰি আপোনালোকে গ্ৰেজুৱেটলৈকে এই পদবিলাকৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু কোনো ধৰণৰ ইয়াতে হায়েষ্ট কোৱালিফিকেশ্যনৰ কথা নাথাকে, যেনে অফিচ কম ফিল্ড এছিষ্টেণ্টৰ বাবে মাথো HS পাছ হ'লে এপ্লাই কৰিব আপোনালোকে পাৰিব। ইয়াৰ আগৰ এডভাৰ্টাইজমেণ্টত এই বিষয়ে উল্লেখ আছিলে। আৰু বয়সৰ সময়সীমাও ইয়াতে যথেষ্ট ধুনীয়া, যিটো অফিচ কম ফিল্ড এছিষ্টেণ্টৰ পোষ্ট আছিলে 18 বছৰৰ পৰা 44 বছৰ সকলোৱে এপ্লাই কৰিব পাৰে। তো নেক্সট ভাল খবৰটো হৈছে, কেইদিনমানৰ ভিতৰতে ফৰেষ্ট বেটেলিয়নতো এটা নতুন বেটেলিয়ন আমি নিৰ্মাণ কৰিম আৰু তাৰ কাৰণে আকৌ আমি পদবী খুলি দিম, যে অসমত আমি আৰু এটা ফৰেষ্ট বেটেলিয়ন আমি খুলিম। মই ৰাইজক ক'ব খুজিছোঁ যে এই নিযুক্তি পত্ৰ চলি থকাৰ অৱস্থাতে আমি আৰু 10,000 চাকৰিৰ নতুন বিজ্ঞাপন আমি মুকলি কৰি দিম। নিযুক্তি বৰ্তমান চলি আছে, ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ এক্সাম হৈ গৈছে, ৰিজাল্টো কম দিনৰ ভিতৰত দিব, তাৰ মাজতে আকৌ আহিব এই 10,000 ভেকেঞ্চি। APDCLৰটো ক'লোৱেই, এতিয়া আহিব পুনৰ ফৰেষ্ট, আছাম ফৰেষ্টৰ ফালৰ পৰা, অৰ্থাৎ ফৰেষ্ট বেটেলিয়নৰ যি নতুন গঠন কৰিব তাতে 5,000 পোষ্ট আহিব। আৰু ইয়াতে বিভিন্ন ধৰণৰ পোষ্ট থাকিব, আমি সেই বিষয়ে কম দিনৰ ভিতৰতে গম পাম, যিহেতু কৈছে যে কম দিনৰ ভিতৰত। আৰু কম দিন বুলি কওঁতে আমি অক্টোবৰ মাহটোৱেই ধৰিব লাগিব, অক্টোবৰ মাহৰ ভিতৰতে এই ভেকেঞ্চিবিলাক আহিব, ফৰেষ্ট গাৰ্ড বা তেনেকুৱা ধৰণৰ বিভিন্ন পোষ্ট থাকিব। এইবিলাকৰ বাবেও আপোনালোকে সাজু হওক, যিসকল বন্ধু বান্ধৱীয়ে অসম পুলিচত চাকৰি নাপালে 1-2 নম্বৰৰ বাবে, তেওঁলোকৰ বাবে এইটো যথেষ্ট আশাৰ ৰেঙনি হয়, কাৰণ তেওঁলোকৰ প্ৰিপেৰেশ্যন বহুদিনৰ পৰা চলি আছে আৰু তেওঁলোকে সহজতে এই ফৰেষ্ট বেটেলিয়নৰ চাকৰিটো পাবলৈকে সক্ষম হ'ব। ইতিমধ্যে ফৰেষ্ট বেটেলিয়নৰ বাবে বা ফৰেষ্টৰ যি ভেকেঞ্চি আহিব তাৰ বাবে এখন PDF কিতাপ প্ৰস্তুত কৰা হৈছে। আপোনালোকে যিটো ফিজিকেল আপোনালোকে কৰি আছে, দৌৰা, খোজকঢ়া বা তেনেকুৱা ব্যায়াম, সেইবিলাকৰ লগতে পঢ়াটো কৰি গৈ থাকক। যথেষ্ট কম দামত আমি PDF কিতাপ প্ৰভাইড কৰি আছোঁ, আপোনালোকে আছাম জিকে PDF.com ভিজিট কৰি এই কিতাপবিলাক কিনি মোবাইলতে আপোনালোকৰ প্ৰিপেৰেশ্যন কৰিব পাৰে। তো আৰু আটাইতকৈ বেছি অপেক্ষা কৰি আছোঁ আমি শেহতীয়াকৈ
ডাইরেক্ট রিক্রুটমেন্টর রিজাল্টর বিষয়ে এই বিষয়ে মামাই কি কইছিলে আপনাদের প্রথমতে চাই লোক রিজাল্টর দিনাখন পানি পানি গাখির গাখির হয়ে যাব না রিজাল্ট মইতো কইছো যে দুর্গা পূজার আগত এটা দুর্গা পূজার পিছত এটা দি দিব লাগে ঝামেলা হিতনাখনই খতম হয়ে যাব আর এনে পূজাৰ আগতে ৰিজাল্টটো ঘোষণা কৰিব নোৱাৰিলে সেইটো বাৰু একো ডাঙৰ কথা নহয় কাৰণ বহুত ডাঙৰ এটা এমাউণ্টৰ কেণ্ডিডেটে ইয়াতে এক্সাম দিছে 8 লাখ 10 লাখ তেনেকুৱা কেণ্ডিডেট তো এই কেণ্ডিডেটবিলাকৰ অ' এম আৰ ছেট চেক কৰি মেৰিট লিষ্ট প্ৰস্তুত কৰা মেৰিট লিষ্ট বনাওঁতে অ' বি চি এই জেনেৰেল এইবিলাক ছেপাৰেট ছেপাৰেট মেৰিট লিষ্ট হ'ব তাৰোপৰি ভেকেঞ্চি ৱাইজ বেলেগ বেলেগ মেৰিট লিষ্ট থাকিব যেনে ইয়াতে যিটো গ্ৰেড ফ'ৰ পোষ্ট তাতে 8 পাছৰ আছে 10 পাছৰ আছে তাৰোপৰি অন্যান্য কিছুমান যিবোৰত স্কিল টেষ্ট লাগিব তাৰ কাৰণে এক্সট্ৰা মেৰিট লিষ্ট বা গ্ৰেড থ্ৰীটো আমাৰ বহুকেইখন মেৰিট লিষ্ট হ'ব তো তেনে ক্ষেত্ৰত দুদিন লেট হোৱাটো একো ডাঙৰ কথা নহয় কিন্তু অক্টোবৰ মাহৰ ভিতৰতে এই পদবিলাকৰ ৰিজাল্ট আহি যাব ৰিজাল্ট অহাৰ লগে লগে আপোনালোকক আমাৰ চেনেলটোৰ জৰিয়তে ইনফৰ্ম কৰিম আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকক ছাবস্ক্ৰাইব কৰি ৰাখিব বেল আইকন দবাই ৰাখিব সকলো আপডেট আপোনালোকে পাই থাকিব জেনুইনভাৱে আৰু এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য হৈছে এটা যে এই ভাল খবৰবিলাক আহিব আপোনালোকে হয়তো বৰ্তমান বিভিন্ন ভিডিঅ' দেখিবলৈকে পাই আছে ইউটিউবত বিভিন্ন ইউটিউবত কিন্তু সেইবিলাক এই ভিডিঅ'বিলাকৰে কিছুমান ক্লু হয় কিন্তু প্ৰকৃততে অমুক তাৰিখত যে ৰিজাল্ট দিব তেনেকুৱা এতিয়ালৈকে কোনো ঘোষণা কৰা নাই তো মাথো এটাই আশা ৰেঙনি যে অক্টোবৰ মাহৰ ভিতৰত এই সকলোবিলাক ভাল খবৰ আহিব আৰু অক্টোবৰ মাহটো আপোনালোকে এটা আশাৰ ৰেঙনি হিচাপে ৰাখক তো ভিডিঅ'টো এইখিনি আৰু আগন্তুক যি ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামৰ কম্পিউটাৰ প্ৰেক্টিকেল হ'ব বা যিটো গ্ৰেড ফ'ৰ পোষ্ট তাৰ কাৰণে ভিভা হ'ব এইবিলাকৰ বাবেও ইতিমধ্যে আমি আপোনালোকৰ বাবে কিছুমান PDF বা ভিডিঅ' কোৰ্ছ আগবঢ়াবলৈকে চেষ্টা কৰি আছোঁ যদি আপোনালোকে বিচাৰে আসাম জিকে PDF.com ভিজিট কৰি সেইবিলাক কিনি ল'ব পাৰে তো ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ।